আজি এয়া মেগি খাবলৈ আহিছোঁ দেই। এফালে মেগি বনাই লৈছোঁ, বইল মেগি আৰু লগতে একাপ লাল চাহ। আৰু বতৰটো পুৰা লগ দি দিছে, এয়া বইল মেগি। গৰম আছিলে গাইছ, পুৰি গ'ল যিবাখন। মোৰ কেতিয়াবা এনেকুৱা লাগে দেই, মই মেগিখিনিত জলকীয়া দিওঁ নে জলকীয়াখিনিত মেগিখিনি দি খাওঁ, মানে কেতিয়াবা নিজৰে এনেকুৱা ফিল আহি যায়। আৰু খাই খাই দুটামান কথা কওঁ বুলি ভাবিছোঁ দেই আজি, এনেকৈ আনকালে ভিডিঅ' বনাই পোৱা নাই, আজি বনাওঁ বুলি ভাবিছোঁ। আৰু আপোনালোকে ঘৰ বনাওঁতে ৰাস্তাইদি গাড়ী নিছিলে নে এৰোপ্লেনত আনি পিনে বস্তু পেলাইছিলে বাৰু, ক'বচোন দেই। আমাৰ বহুত প্ৰব্লেম হৈ আছে, মানে যিহেতু আমাৰ ঘৰ বনাই আছোঁ তাত মানে ৰাস্তাইদি গাড়ী ভৰাব নিদিয়ে মানুহবিলাকে, ওচৰৰ মানুহবিলাকে। কিন্তু ৰাস্তাটো প্ৰাইভেট ৰাস্তা নহয়, সেইটো PWD ৰাস্তা হয়। কিন্তু আমি এতিয়া ঘৰ বনাইছোঁ, ঘৰ বনাইছোঁ কাৰণে বস্তু নিয়া হৈছে গাড়ীবিলাকত, বালি গিটি তেনেকৈ। সেই ওচৰৰ মানুহবিলাকে মানে আমাক গাড়ী ভৰাব দিয়া নাই। গাড়ী যদিও ভৰায় তেতিয়া মানে ড্ৰাইভাৰবিলাকক বহুত গালি দিয়ে। আগতে কেইদিনমান বস্তু পেলাওঁতে বাৰু ঘৰৰ মানুহ কোনো নাছিলোঁ, সেইকাৰণে উঠাই মুঠাই ড্ৰাইভাৰখিনিক পূৰা গালি দিছে, মুঠতে একদম পূৰা জীৱ ভৰকৈ গালি দিছে। কালি মা গৈছিলে, তথাপিও মাকো মানে নেৰিলে, ড্ৰাইভাৰটোকতো পূৰা দম দিছে আঙুলি দেখাই দেখাই। কালি মাকো মানে নেৰিলে গালি দিবলৈ, কথা নাবলৈ। তাকে মানে ভাবি আছোঁ মানুহবিলাকে এৰোপ্লেনত বস্তু নি ঘৰ বনায়, মানে মই একদম কনফিউজ। মানে ক'বচোন দেই আপোনালোকৰ ঘৰবিলাক কেনেকৈ বনাইছিলে, ৰাস্তাইদি গাড়ী নি বনাইছিলে নে নে এৰোপ্লেনত বস্তু পেলাই বনাইছিলে। বহুত চিন্তাত পৰি গ'লোঁ মানে, এতিয়া ঘৰটো বনাম কেনেকৈ, এতিয়া আমাৰতো ইমান পইচা নাই যে এৰোপ্লেনত বস্তু নি পেলাম। চিন্তাই হৈ গৈছে অ' কি যে হ'ব। একচুৱেলি কি হয়, মানুহবিলাকে নিজৰ ঘৰবোৰ যেতিয়া বিন্দাছ গাড়ী ভৰাই কিবা ভৰাই ঘৰটো ধুনীয়াকৈ বনাই লয়, কিন্তু বেলেগ এঘৰ মানুহে বনাবলৈ হ'লে আকৌ তাহাঁতৰ গা জ্বলি যায়, সেইটো নিজে বনোৱা ৰাস্তা হৈ যায় আচলতে। তাকে কালি মায়ে ক'লে এইটোতো তোমাৰ নিজৰ পকেটৰ পইচাৰ ৰাস্তা নহয়, PWD ৰাস্তা, গাড়ী আহিব পাৰে, নিব পাৰে, যাব পাৰে। এতিয়া তাকে ভাবি আছোঁ বাকীখিনি কাম এৰোপ্লেনত বস্তু নি পেলাই দিওঁ নেকি। বাজেটটো অলপ বেছি হ'ব, কিন্তু গাড়ী ভৰাব নিদিলেতো তেনেকৈয়ে নিব লাগিব আৰু ন। এটা কথা, ৰাস্তা কুকুৰে এনেও ভুকিবই হয় নাই, সেইবুলিয়ে আমি আকৌ পিছুৱাই গ'লে নহ'ব নহয়, সেই ৰাস্তাটোত থকা কুকুৰটো খেদিব লাগিব, সেইটো কথা মানে। বাৰু বাদ দিয়ক, আমিনো কি আৰু ন, মেগী এনজয় কৰোঁ, কি মজা লাগিছে খাই। নাকৰ পানী ওলাই গৈছে পুৰা, লগত আৰু লাল চাহ। শেষ হৈছেগৈ আৰু, আজি এটা নতুন অভিজ্ঞতা খাই খাই ভিডিঅ' বনোৱা, মানে আগতে এদিন খাই ভিডিঅ' বনাইছিলোঁ গাহৰি মাংস, আজি মেগি খাইছোঁ। মানুহবোৰে মোৰ ভিডিঅ' ইভাগে বনালে নেচায়, এনেকৈ চায়ে বা গালি দুটামান দি। এইখিনি এতিয়া এখনে নুঠিব, যোগাৰ লৈ আহিছোঁ। বাকী খাইবও হ'ল, ঘৰবোৰ আপোনালোকৰ কেনেকৈ বনাইছিলে কমেণ্ট কৰি জনাব, জনালে ভাল লাগিব। আৰু বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব দেই। বাই বাই।